যুক্তিবাদ লৈ স্বাগতম জনাইছো। নমস্কার, মই সমুজ্জ্বল দত্ত। যুক্তিবাদত আজি আমি আলোচনা কৰিবলৈ লৈছো অন্য এটা বিষয়, আৰু যি বিষয়টো বৰ্তমান সময়ত বিভিন্ন সময়ত চৰ্চাৰ থাকে। সংখ্যালঘু উন্নয়নৰ বাবে বিজেপি চৰকাৰে কি কৰিছে, সংখ্যালঘু উন্নয়নৰ বাবে কংগ্ৰেছে কি কৰিছিল, আৰু সংখ্যালঘুৰ নামত ৰাজনীতি কৰি থকা AIUDFয়ে সংখ্যালঘুৰ উন্নয়নৰ বাবে কিমান কি কৰিছে, এনেসমূহ বিভিন্ন প্ৰশ্নৰ অৱতাৰণা হয় বিভিন্ন সময়ত, আৰু যাৰ বাবে আমি এই বিষয়বস্তু উত্থাপন কৰিবলগীয়া হৈছে। অসমৰ পটভূমিত সংখ্যালঘুসকল বাৰম্বাৰ বঞ্চিত হৈ আহিবলগীয়া হৈছে। সাম্প্ৰদায়িক কাৰণত বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মতানৈক্যৰ সৃষ্টি হৈ থাকে বুলি প্ৰশ্ন উত্থাপন হয়। একেদৰে বিভিন্ন সময়ছোৱাত সংখ্যালঘু বসতি প্ৰধান অঞ্চলৰ লোকসকল বিভিন্ন নিৰ্যাতনৰ সন্মুখীন হ'বলগীয়া হয়, আৰু সেই অভিযোগ দীৰ্ঘদিনীয়া। চৰাঞ্চলৰ উচ্ছেদ প্ৰসংগও আহি পৰে। ইয়াৰ সমান্তৰালভাৱে সংখ্যালঘু বসতি প্ৰধান অঞ্চলৰ সামগ্ৰিকভাৱে উন্নয়ন কৰাৰ ক্ষেত্ৰত বৰ্তমান সময়ত বৰ্তমানৰ চৰকাৰখনে, বিজেপি চৰকাৰখনে কি কি আঁচনি গ্ৰহণ কৰিছে, পূৰ্বতে কংগ্ৰেছে কি কৰিছিল, আৰু AIUDFয়ে সংখ্যালঘুক লৈ যিহেতু ৰাজনীতি কৰে, AIUDFয়ে কেনেদৰে কামসমূহ কৰিছে, সেই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ। ইয়াৰ সমান্তৰালভাৱে সংখ্যালঘু বসতি প্ৰধান অঞ্চলসমূহত বিভিন্ন সংগঠনে কাম কৰি আছে সংখ্যালঘুক প্ৰতিনিধিত্ব কৰি। আমচুৰ দৰে একাংশ ছাত্ৰ সংগঠনেও সংখ্যালঘু ৰাইজৰ উন্নয়নৰ বাবে কাম কৰিছে। সংখ্যালঘুৰ শিক্ষাসকলৰ শিক্ষাৰ যি পোহৰ পেলাবলৈ তেওঁলোকেও চেষ্টা কৰিছে। গতিকে আমচুৱে কেনেদৰে সংখ্যালঘু অঞ্চলসমূহত শিক্ষাৰ পোহৰ পেলাবলৈ চেষ্টা কৰিছে, এই বিষয়সমূহো অত্যন্ত গুৰুত্বপূৰ্ণ। একেদৰে কংগ্ৰেছে যিখিনি কৰিছিল, তাৰ পৰৱৰ্তী সময়ত ভাৰতীয় জনতা পাৰ্টীয়ে সংখ্যালঘুক লৈ কিমান দূৰ কাম কৰিবলৈ সক্ষম হৈছে বা কিমানখিনি কাম কৰিছে, এনেসমূহ বিষয়েও বৰ্তমান সময়ত চৰ্চা হোৱাটো অত্যন্ত প্ৰয়োজন। সংখ্যালঘু উন্নয়ন সন্দৰ্ভত আজি আমি ষ্টুডিঅ'ত আলোচনা কৰিম, আৰু ষ্টুডিঅ'ত আলোচনা কৰাৰ সমান্তৰালভাৱে বৰ্তমান সময়ছোৱাত সংখ্যালঘুক লৈ যি ৰাজনীতি কৰিছে, এই সংখ্যালঘুক লৈ ৰাজনীতি কৰাৰ সময়ছোৱাত একাংশই ৰাজনীতিৰ সুবিধা লৈ সংখ্যালঘুৰ যিসমূহ সমস্যা, সেই সমস্যাসমূহক সমাধান কৰাৰ ক্ষেত্ৰত সংসদতেই হওক বা বিধানসভাতেই হওক কেনেদৰে উত্থাপন কৰিব পাৰিছে, এই বিষয়সমূহো বৰ্তমান সময়ত চৰ্চালৈ আহি থাকে। আমাৰ সৈতে সংখ্যালঘু অঞ্চলৰ যিখিনি সমস্যা, সেই সমস্যাখিনিক উপস্থাপন কৰিবৰ বাবে বিভিন্ন সময়ত বিভিন্নজন আহিছিল, আৰু সেই উপস্থাপন কৰিবলৈ, চৰকাৰৰ আগত দাঙি ধৰিবলৈ বিভিন্নজনে আহ্বান জনাইছিল। আজিৰ আমাৰ বিষয়টো হৈছে যে বিজেপিৰ সমান্তৰালভাৱে কংগ্ৰেছ আৰু AIUDFয়ে কিমানখিনি উন্নয়ন কৰিবলৈ সক্ষম হৈছিল সংখ্যালঘুৰ বাবে, আৰু বিজেপিয়ে বৰ্তমান কি কি আঁচনি গ্ৰহণ কৰিছে, এনেসমূহ বিষয় অত্যন্ত গুৰুত্বপূৰ্ণ। যিহেতু আমাৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে আমচুৰ সাধাৰণ সম্পাদক ইমতিয়াজ হুছেইন। ইমতিয়াজ হুছেইনক আদৰণি জনাইছোঁ অনুষ্ঠানলৈ। প্ৰথমে ইমতিয়াজ হুছেইনৰ পৰাই জানিব বিচাৰিছোঁ, যিহেতু সংখ্যালঘু বসতি প্ৰধান অঞ্চলসমূহৰ উন্নয়ন সন্দৰ্ভত বিভিন্ন সময়ত প্ৰশ্ন উত্থাপন হৈ থাকে, শিক্ষাৰ পোহৰ পৰিছেনে নাই এই সন্দৰ্ভতো প্ৰশ্ন উত্থাপন হৈ থাকে, AIUDF তথা কংগ্ৰেছে কিমান দূৰ কাম কৰিবলৈ সক্ষম হৈছে সেই সন্দৰ্ভতো প্ৰশ্ন উত্থাপন হৈ থাকে। প্ৰথমতে আপোনাক সুধিব বিচাৰিছোঁ যে বিজেপিয়ে বৰ্তমান সময়ত যিখিনি কৰিছে, সেইখিনিৰ কথা কোৱাৰ আগতে মই আপোনাক সুধিব বিচাৰিছোঁ যে কংগ্ৰেছ আৰু AIUDFয়ে ইতিমধ্যে সংখ্যালঘু ৰাইজক লৈ তেওঁলোকে ৰাজনীতি কৰে বুলি বিভিন্নজনে অভিযোগ উত্থাপন কৰে, আপোনাৰ দৃষ্টিত সংখ্যালঘুৰ উন্নয়ন সঁচাকৈ হৈছেনে? হয়, ধন্যবাদ। পোনপ্ৰথমে মই এটা কথা স্পষ্টকৈ ক'ব বিচাৰোঁ যে আজিৰ তাৰিখত সংখ্যালঘু অকল অসমতে নহয়, বিশেষকৈ ধৰ্মীয় সংখ্যালঘুসকল আজি গোটেই ভাৰতবৰ্ষতেই আজি চবতকৈ আণ্ডাৰ ডেভেলপড আৰু তেওঁলোকে প্ৰতাৰিত। স্বাধীন ভাৰতত কেতিয়াবাকৈ আমি এখন ধৰ্মনিৰপেক্ষ দেশত যে কোনোবা আমি সংখ্যালঘু সংখ্যাগুৰু হিচাপে আমি পলিচি নিৰ্ধাৰণ কৰিব লাগিব সেইটো আমি ভবা নাছিলোঁ। হয়তো সেইখিনি সময়ত সংবিধানৰ প্ৰণেতাসকলে তেওঁলোকে সেই হিচাপে ভবা নাছিল, কিন্তু তাৰ পিছৰ মুহূৰ্তত দেখা গ'ল যে এই বিশেষকৈ ধৰ্মীয় সংখ্যালঘুবোৰে, বিশেষকৈ মুছলমানসকলৰ মাজত যোনটো শিক্ষা দীক্ষাৰ ক্ষেত্ৰত বা চাকৰি বাকৰিৰ ক্ষেত্ৰত বা গভৰ্ণমেণ্ট চেক্টৰত তেওঁলোকৰ যোনখিনি তেওঁলোকৰ কণ্ট্ৰিবিউশ্যন হ'ব লাগিছিল বা যি হিচাপে তেওঁলোক জড়িত হ'ব লাগিছিল, সেই ক্ষেত্ৰত দেখা গৈছিল যে বহু পিছপৰি আছিল। আৰু তাৰ পাছত বিভিন্ন কমিটি গঠন হৈছিল, যেনে ধৰি লওক ৰাজেন্দ্ৰ শস্যৰ কমিটিখন, তাৰ আগত ৰঙ্গনাথন মিশ্ৰ কমিটি, এনেধৰণৰ কমিটিবোৰে সম্পূৰ্ণভাৱে জলজল পটপটকৈ দেখাই দিছিল যে অকল ধৰ্মীয় সংখ্যালঘুৰ মাজত অকল 25% লোককহে শস্যৰ কমিটিয়ে শিক্ষিত বুলি কৈছিল। অৰ্থাৎ ইট ইজ মাচ লোৱাৰ দেন দ্য নেশ্যনেল এভাৰেজ লিটাৰেচি ৰেটৰ ক্ষেত্ৰত। তাৰ পাছত যদি আপুনি IAS IPSৰ দৰে আপুনি ছাৰ্ভিচেছত চাই, যোনবোৰ এলাইট ছাৰ্ভিচেছ হয় বা ইভেন আমাৰ অসমত যদি চিভিল ছাৰ্ভিচেছৰ ক্ষেত্ৰত চাই, সেই ক্ষেত্ৰত আপুনি দেখা পাব যে পপুলেশ্যনৰ হাৰতটো ৰেচিঅ' ৱাইজটো বাদ দিয়ক, তাত একেবাৰে কোৱা হৈছে যে কিছুমান ৰিপৰ্টত যে হৰিজন সম্প্ৰদায়তকৈও বহুত তলত এই সম্প্ৰদায়টো আছে। কিন্তু তাৰ পাছৰ মুহূৰ্তত ৰাইজৰ মাজত এই জনজাগৰণ সৃষ্টি কৰিবলৈ
আমচুৱে বিভিন্ন কাম কৰিছে আৰু বিভিন্ন আন আন অৰ্গেনাইজেচন অকল মাইনৰিটি অৰ্গেনাইজেচন বুলিয়ে নকওঁ মই বহু মানৱ দৰদীয় সংগঠন বা এন জি অ'চবোৰে কাম কৰাৰ পাছত আজি কিছু পৰিমাণে দেখা গৈছে যে শিক্ষা দীক্ষাৰ ক্ষেত্ৰত তেওঁলোক আগুৱাবলৈ চেষ্টা আগুৱাই আহিছে কিন্তু আজি দহ বছৰমান আগৰ পৰা আমি এটা কথা দেখা পাই আছিলোঁ যেতিয়া শিক্ষাৰ প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত আমি নামি পৰিছিলোঁ ব্যক্তিগত হিচাপে যে যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ হ'ব লাগিছিল বিশেষকৈ স্কুলবোৰত স্কুল এখন এখন স্কুলত আমি দেখা পাওঁ আপুনি বৈষম্যটো চাব এখন এখন স্কুলত 500কৈ ছাত্ৰ পঢ়ায় এজন এজন টিচাৰে আৰু কিন্তু ওচৰতে আন এখন চুবুৰীত 10জনকৈ টিচাৰ আছে মুঠ এনেকুৱা আছে 10জনকৈ টিচাৰ 15জন ছাত্ৰ নাই এনেকুৱা স্কুল আমি পাইছোঁ চ' ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত আকৌ বহু জেগাত এনেকুৱা হৈছে যে স্কুলখন দূৰত আছে এখন নদী পাৰ কৰি যাব লাগে ভঙা নাও লৈ কেতিয়াবা যাব লাগে কিবা বাঁহৰ দলং পাৰ হৈ কাৰণে তেওঁলোক যাব লাগে তাৰপাছত কলেজীয়া শিক্ষা ল'বলৈতো বহুতে যাবলৈ নোৱাৰে বহু এনেকুৱা অঞ্চল আছে য'ত কলেজ বহু দূৰলৈকে যাব লাগে আৰু মাক দেউতাকৰ যোনখিনি মানে ইনকাম হয় যোনখিনি তেওঁলোকৰ কেপাচিটি সিমানখিনি নাই যে ল'ৰা বা ছোৱালী এজনক ইমান টকা খৰচ কৰি দূৰলৈকে গৈ কাৰণে কলেজীয়া শিক্ষা দিবলৈ পাৰিব আৰু সেইকাৰণে দেখা যায় যে এইটো কথাও স্পষ্টকৈ আহিছিল যে বিভিন্ন ৰিপৰ্টত যে চবতকৈ বেছি যদি ড্ৰপ আউট আছে স্কুল ড্ৰপ আউট আছে এই সংখ্যালঘু বিশেষকৈ ধৰ্মীয় সংখ্যালঘু লোকসকলৰ মাজত আছে বিশেষকৈ মুছলমানসকলৰ মাজত আছে তেওঁলোক স্কুল ড্ৰপ আউট হৈ যায় আৰু তেওঁলোককতো গোটেই অসমৰ বাহিৰত বিভিন্ন হিচাপততো পাঞ্চাৰৱালা বুলি আৰু অসমত আমি এই ক্ষেত্ৰটোত আমি চুবলৈ নোৱাৰোঁ কাৰণ অসমত ডেভেলপমেণ্টৰ কথা বিশেষকৈ ধৰ্মীয় সংখ্যালঘু লোকে ক'ব নোৱাৰে আজি উজনি নামনিয়ে হওক বা খিলঞ্জীয়া মুছলমানে হওক আন মুছলমানে হওক কিয় কাৰণে আজি কোৱাৰ লগে লগে আপুনি ডেভেলপমেণ্টৰ কথাক আপুনি কেনেকৈ ক'ব কাৰণ আজি নামটো শুনাৰ লগে লগে লাগিলে তেওঁ যিয়ে নহওক কিয় তেওঁলোকে যিমান বছৰৰ পৰা অসমত নাথাকক কিয় প্ৰথম তেওঁলোকৰ নাগৰিকত্বৰ ওপৰত প্ৰশ্নটো উঠি যায় এতিয়া যেতিয়া নাগৰিকত্বটোৱে আপোনাৰ ক্ৰাইচিছত থাকিব আপোনাৰ নাগৰিকত্বৰ প্ৰশ্নটোৱে উত্থাপন কৰি আপোনাৰ মুখখন বন্ধ হৈ যাব আজিয়ে মই এজন ব্যক্তি পাইছোঁ তেওঁ ভাৰতীয় হিচাপে ডিগ্ৰী পোৱাৰ পাছত আজি আকৌ তেওঁ কৈছে মই গৰু ছাগলী চব বেছি কাৰণে খালী থকা মাটি ঘৰখিনি আছে মই এবাৰ ভাৰতীয় ডিগ্ৰী ভাৰতীয় হিচাপে মই স্বীকৃতি পালোঁ আকৌ মোৰ ওচৰত নটিচ আহিছে মই অহা 7 তাৰিখে মই তেজপুৰৰ ট্ৰাইব্যুনেলত গৈ কাৰণে হাজিৰ হ'ব লাগে এতিয়া মোৰ অকল ভেটিটো আছে মই ভেটিটোও বেচিব লাগিব এনে এক পৰিৱেশত যদি আজি তেওঁলোকে নিজৰ অস্তিত্বৰ সংকটত ভুগি আছে সেইখিনি সময়ত তেওঁলোকে এতিয়া পঢ়া শুনাৰ ক্ষেত্ৰত বা ডেভেলপমেণ্টৰ ক্ষেত্ৰত যি হিচাপে দাবী দিব লাগিছিল এখন ৱেলফেয়াৰ নেশ্যনক যে এইটো আমাৰ ৰাইট হয় আজি ৰাইট টু এডুকেশ্যনটো বিশেষকৈ আমাৰ ফাণ্ডামেণ্টেল ৰাইটত আৰ্টিকল 21A সংযোজন কৰা হৈছে এমেণ্ডমেণ্ট কৰি কেনে ৰাইট টু এডুকেশ্যনটো ফাণ্ডামেণ্টেল ৰাইট হিচাপে কৰা গৈছে কিন্তু এডুকেশ্যনৰ ক্ষেত্ৰতো আমি কম কেনেকৈ কাৰণ বহুসকলে আজি তেওঁলোকে মাটি বাৰী বেছিকৈ নাগৰিকত্বৰ ক্ষেত্ৰত লাগি আছে মাটিখিনি আজি ইয়াৰ আগৰ চৰকাৰবোৰে যোৱা 70-80 বছৰ ধৰি নাগৰিকত্বৰ সমস্যাটো জীয়াই ৰাখিলে বৰ্তমান চৰকাৰে সেই ক্ষেত্ৰটোত লৈ কাৰণে আকৌ ৰাজনীতি কৰিবলৈ বিচাৰিছে তাৰপাছত লেণ্ড ৰিলেটেড আজি উচ্ছেদ হৈ আছে বিজেপিক কিন্তু এই ফাউণ্ডেশ্যনটোত কোনে দিছিল এইবোৰ লেণ্ড ছেটেলমেণ্ট আজি বহু বছৰ আগতে যোনসকল মোক লোকে তাত বছৰ বছৰ ধৰি বহি আছিল তেওঁলোকৰ নামত ছেটেল হ'ব লাগিছিল আজি উচ্ছেদৰ লৈ কাৰণে ভয় হৈছে বিভিন্ন জেগাত আজি আজি যদিও মুখ্যমন্ত্ৰীয়ে কৈছে 100 দিনীয়া মাটিবোৰ আমি ম্যাদি কৰিম কিন্তু আমি নাজানো কোনবোৰ 100 দিনীয়া মাটি ম্যাদি কৰিব বহু ভূমিহীন লোকক পট্টা দিম বুলি কৈছিল কিন্তু কোনবোৰ ভূমিহীন লোকক পট্টা দিছে কোনবোৰক দিয়া নাই সেইবোৰো আমি প্ৰত্যেকে জানো এই বৈষম্যৰ ওপৰত লক্ষ্য কৰি যেতিয়া আপোনালোকে নিজৰ চিটিজেনশ্বিপ ৰাইটছটো চবতকৈ হায়েষ্ট চিভিল ৰাইটছটো যেতিয়ালৈকে সুৰক্ষিত কৰা নাযায় ডেভেলপমেণ্টৰ কথা পতাটো অলপ অসুবিধাজনক হয় আমি অনুষ্ঠানলৈ আদৰণি জনাইছোঁ সকলোকে আমি ইতিমধ্যে আমচোৰ সাধাৰণ সম্পাদক ইমতিয়াজ হুছেইন আমাৰ সৈতে আছে আমাৰ সৈতে বিজেপিৰ মুখপাত্ৰ মমিনুলাৱাল আছে আমাৰ সৈতে আছে কংগ্ৰেছৰ মুখপাত্ৰ মেহদী আলম বৰা অনুষ্ঠানলৈ আদৰণি জনাইছোঁ আমাৰ সৈতে আছে AIDF-ৰ বিধায়ক জাকিৰ হুছেইন লস্কৰ আমাৰ সৈতে আছে গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ সম্পাদক শ্বহীদ আলী আহমেদ সকলোকে আমি আদৰণি জনাইছোঁ অনুষ্ঠানলৈ আৰু এই সমগ্ৰ বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ আৰু এই বিষয়টোৱে বৰ্তমান সময়ত বিশেষভাৱে চৰ্চা এইবাবেই লাভ কৰিছে যে ভাৰতীয় জনতা পাৰ্টীৰ ওপৰত বিভিন্ন সময়ত অভিযোগ উত্থাপন হয় বৰ্তমান সময়ৰ বিজেপি চৰকাৰখনৰ ওপৰত অভিযোগ উত্থাপন হয় যে সাম্প্ৰদায়িক ৰাজনীতিৰ বলি কৰাই বৰ্তমান সময়ছোৱাত সংখ্যালঘু ধৰ্মীয় সংখ্যালঘু লোকসকলক বঞ্চিত কৰি অহা হৈছে আৰু ধৰ্মীয় সংখ্যালঘু লোকসকলক উন্নয়নমূলক আঁচনিৰ পৰা বঞ্চিত কৰা হৈছে বুলি অভিযোগ উত্থাপন বিভিন্ন সময়ত হৈ আহিছে কিন্তু কংগ্ৰেছ তথা AIDF-এ উন্নয়নৰ বাবে কিমান দূৰ কাম কৰিছে এই বিষয়টো চৰ্চাত থাকে এই বিষয়টো বৰ্তমান সময়ত অত্যন্ত এটা গুৰুত্বপূৰ্ণ বিষয় মই মেহদী আলম বৰাক সুধিব বিচাৰিছোঁ যে কংগ্ৰেছৰ দিনত সংখ্যালঘু উন্নয়নৰ বাবে কিমান কি কৰা হৈছিল কংগ্ৰেছৰ দিন মানে ভাৰতবৰ্ষৰ স্বাধীনতাৰ পিছত কংগ্ৰেছে মুছলিম বুলি নহয় সমগ্ৰ ভাৰতবৰ্ষৰ সকলো জাতি সত্তাকেই স্বীকৃতি দি তেখেতসকলৰ প্ৰতিনিধিত্বমূলক এটা ৰাজনৈতিক ব্যৱস্থা গঢ়ি তোলাৰ বাবে প্ৰয়াস কৰিছে যাৰ বাবে যোৱা সময়ছোৱাত
प्रतिनिधित्व प्रश्न भारतवर्षते हमकते हक सकोए सूप्रतिनिधित्व लाभ करिसे जदिओ ई सम्पूर्ण स्वयं सम्पूर्ण नहय गतिके जेते निर्वाचित प्रतिनिधि सकल आहि पले तेखेतकलर समस्याबोर उत्थापन करिसे हे धरने हे समस्याबोर समाधानर बात बिचरा होइसे तत्सत्व आमि देखिसु जे राजेन्द्र सासार कमिटी रिपोर्टत देखा गैसिल जे जुवा समयसुवात बिखेकय मुस्लिम बखति प्रधान अंचल समूहत बा मुस्लिम सकलय जी धरनरे अन्यान्य जनगोष्ठीर सहिते आगबाढ़ी जाब लागिसिले हेखिनि शिक्षा स्वास्थ्य अन्यान्य क्षेत्र हलो आगबाढ़ परा नाय तेतियाय प्राइम मिनिस्टर 15 पॉइंट मनमोहन सिंहर दिनत एटा 15 दफी आसनी करि विशेषभावे सासार कमिटीर ऊपरत सासार कमिटीये जिखिनि दिसिले सेइ 15 दफिया विशेष आसनीर जरियते सेइ समस्यासमूह समाधान करिबले जत्न करा हैछिल আনকি অসমতো মুসলিম বসতি প্রধান জেলা কেইখনলৈ প্রায় 750 কোটি টকার এটা পেকেজ দিয়া আমি গম পাও আজি কিছু বছর আগতে এটো বহুমুখী প্রকল্প MS কি কয় এটো MSDP গতিকে MSDP-র অন্তর্গত সেই ধন অসমলৈ আহিছে কংগ্রেস সরকারের দিনত এটা বিজেপি সরকারের দিনত সেই ধনের পরিমাণ আমি দেখিছো যে যি ধরনের আহিব লাগিছিলে সেই ধরনে অহা নাই আৰু সংখ্যালঘু সকলৰ ক্ষেত্ৰত মই এখিনি এটা প্ৰশ্ন মই আপোনাৰ কথাখিনি মই বুজি পাইছো আপোনাক আকৌ কবলৈ দিম মমিনুল আবাল আছে ইতিমধ্যে কংগ্ৰেছৰ দিনত যেনেদৰে আহিছিল বিজেপিৰ দিনত অহা নাই বা তেনেধৰণৰ এটা অভিযোগ উত্থাপন হৈছে বা বিজেপিয়ে বৰ্তমান সময়ছোৱাত কোনখিনি কাম কৰিছে বা সংখ্যালঘু উন্নয়নৰ বাবে কিমানখিনি কৰিছে এইসমূহ প্ৰশ্ন উত্থাপন হৈ থাকে AIUDF তথা কংগ্ৰেছে কিমান উন্নয়ন কৰিলে সেই প্ৰসংগটো অত্যন্ত গুৰুত্বপূৰ্ণ আৰু ভাৰতীয় জনতা পাৰ্টিয়ে কি কি কৰিছে মমিনুল আবাল ডাঙৰীয়া নাচক প্ৰথম কথা হ'ল সংখ্যালঘুৰ যিটো ধাৰণা অসমত এনেকুৱা এটা ধাৰণা হয় যে কেৱল ব্ৰহ্মপুত্ৰ বা নদ নদীৰ চৰত যিসকল লোক বসবাস কৰে ইছলামধৰ্মী লোক সেইসকলেই যেন সংখ্যালঘু বা সেইসকলৰ যিটো জীৱন ধাৰণৰ যিটো ব্যৱস্থা সেইটোৱেই যেন সংখ্যালঘুৰ ব্যৱস্থা ঠিক এনেকুৱা এটা ধাৰণা দিবলৈ যোৱা হয় আজি আমচুৰ সম্পাদক ডাঙৰীয়াৰ কথাটো উল্লেখ কৰিছে যে সংখ্যালঘু অকল চৰ চাপৰি নদী ভঙা অঞ্চলতে নাথাকে অসমৰ পৰ্বত পাহাৰতো সংখ্যালঘুসকল আছে আৰু ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত যিখন চৰকাৰ 2016 চনৰ পৰা ৰাজ্য চৰকাৰ ইয়াত চলিছে এই চৰকাৰৰ দিনত মই মূল দুটামান কথা আপোনালোকক উনুকিয়াব বিচাৰিছোঁ যে মেহদী আলম বৰা ডাঙৰীয়াই কৈছে MSDP-ৰ ধন আহিছে 700 কোটি 750 কোটি টকা 730 কোটি টকা আহিছিলে কংগ্ৰেছৰ দিনত কিন্তু মই আপোনালোকক এটা কথা ক'ব বিচাৰোঁ যে 2017 চনত কেন্দ্ৰীয় চৰকাৰৰ MSDP-ৰ অধীনত প্ৰায় 800 কোটি টকা একেলগে অসমলৈ আহিছে এটা বছৰত আৰু সেই টকাটো আমি ক'ৰবাত বজাৰ ঘৰ বা ক'ৰবাত কাৰোবাক ৰাস্তা বনোৱা বা কিবা কামত ডেভেলপমেণ্টৰ কাম চৰকাৰৰ আন আন বিভাগৰ যোগেদি হৈ আছে কিন্তু এই গোটেই এবছৰৰ পইচাটো দি আজি 21খন আৱাসিক বিদ্যালয় নিৰ্মাণ কাৰ্য চলি আছে অহাবাৰৰ পৰা তাত শিক্ষাদান আৰম্ভ হ'ব যিকেইখন স্কুলৰ বিপৰীতে এখন এখন স্কুলৰ বিপৰীতে 30 কোটি 42 লাখ টকাকৈ খৰচ কৰা হৈছে প্ৰায় 800 কোটি ওচৰত টকা খৰচ কৰা হৈছে আৰু প্ৰত্যেকখন স্কুলত প্ৰত্যেক বছৰে 400কৈ ষ্টুডেণ্টে তাতে এনৰলমেণ্ট হ'ব তাতে নাম ভৰ্তি কৰাৰ সুযোগ পাব অৰ্থাৎ বছৰত 8000তকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে বিনামূলীয়াকৈ ৰেচিডেঞ্চিয়েল স্কুলত থাকি মানে বিশ্ব মানদণ্ডৰ উচ্চ মানদণ্ডৰ এইবিলাক স্কুল হ'ব তাৰ উপৰি 9খন মহিলা মহাবিদ্যালয় কৰা হৈছে তাৰ উপৰিও সংখ্যালঘুসকলৰ কাৰণে আজি কেৱল যে বাগবৰত স্কুলখন বনাই দিলে বা জনিয়াত স্কুলখন বনাই দিলে সংখ্যালঘুৰ উন্নয়ন নহয় তাৰ লগে লগে আমি চাব লাগিব আজি ডিমা হাছাও হওক কাৰ্বি আংলং হওক উজনি অসম হওক বা BTD অঞ্চল হওক আমি গোটেই কথাবিলাক চাব লাগিব গতিকে সেইকাৰণে অসমৰ বিভিন্ন ঠাইত 21খন আৱাসিক বিদ্যালয় নিৰ্মাণৰ কথা মানে কাম চলি আছে প্ৰায় সমাপ্তৰ পথত
गति के तारे चाह जे आज जी वर्कआउट बोर्ड कांग्रेस दिन 2011 सन आटको हायेस्ट कलेक्शन से 111,000 टका और आज दिन बीजेपी दिन वर्कआउट बोर्ड कलेक्शन हो 50,00,000 अधिक टका सीखी विधानसभा यार चंद्रमोहन पाटोवारी डांगरिया स्पष्टभवे तथ्य सहकार दांगी धरीसे कांग्रेस दिन बीजेपी दिन ना कर मैं तुलना ना यू राइजे देखिए संख्यालघु लोक देखिए भारतीय जनता पार्टिये संख्यालघुसर प्रकृत उन्नयन तो विचार सीकार शिक्षा और जोाजगर क्षेत्र आम अधिक गुरुत संख्यालघु मैं गोटे कथा शेष कर दी संख्यालघु विभिन्न संगठन इनक्लूडिंग आमचुको आम माति माति आम आलोचन बहिशिल तक सिद्धांत ला तीन कथा एट हल स्वास्थ्य दु नम्बर हल शिक्षा तीन नम्बर हल जोाजोग आज दिन जो अपनी कॉग्रेस शासनकाल ढिंग जाए ঢিংলে গলে আপোনালকে দেখিলে হেতেন রাস্তা পদূলিৰ অৱস্থা কি আছিল বা ঢিং চহৰখনৰ অৱস্থা কি আছিল আৰু আজিৰ দিনত যদি আপোনালকে ঢিংলে যায় তেতিয়া হলে দেখিব যে ঢিংলে যোৱা ৰাস্তাটো কেনেকুৱা অৱস্থা হল আৰু আজিৰ ঢিং চহৰখনৰ অৱস্থা কি হল আজি বহুত মানুহ আছে যে আপোনাৰ তেজপুৰলৈ যাবলৈ হলে কলিয়াবৰ হৈ না যায় নগাঁৱৰ পৰা ৰূপহী হৈ सम्पादक আছে শহীদ আলী আহমেদ ইতিমধ্যে মই যিটো প্রসঙ্গ উত্থাপন কৰিছো যে ভাৰতীয় জনতা পার্টির কথা আমি আলোচনা কৰিছিলো যে ভাৰতীয় জনতা পার্টিয়ে সংখ্যালঘু উন্নয়নের বাবে কিমান কৰিছে একেদৰে কংগ্রেস আৰু এআইডিএফৰ প্রসঙ্গ উত্থাপন হৈছে কি কব বিচাৰিব দীর্ঘদিন ধৰি কংগ্রেসৰ শাসনকালত অসমৰ সংখ্যালঘুসকলক সকলো জানে যে ভোট ব্যাংক হিচাপে ব্যৱহার কৰি আহিছে আৰু যি সংখ্যালঘু মানে আসলতে স্বয় ধর্মর বলে কয়ে যদিও ইসলাম ধর্মী সকলক সকলে বুঝি পায় এনেকুয়া একটা পরিস্থিতি হয়েছে অসমৰ ক্ষেত্রত যে আমার সংখ্যালঘু সকলের মাজতো এতিয়া ইসলাম ধর্মী সকলের মাজতো আমার যে থলুয়া ইসলাম ধর্মী গরিয়া মরিয়া দেখি সকলের কথা আছে ইয়াত পূর্ববঙ্গীয় লোকসকলের কথা আছে পূর্ববঙ্গীয় সকলে যেহেতুকে তেওঁলোকর নির্দিষ্ট সমষ্টিবিলাকত তেওঁলোকে অধ্যুষিত অঞ্চল হিসাবে আছে যে তেওঁলোকর সমস্যাবিলাক আর আমার সমস্যাবিলাকর লগত মানে মিল নাই আর আমার যেহেতুকে অসমের যে থলুয়া বিশেষকৈ গরিয়া জনগোষ্ঠীর লোকসকলক দেখিছো দীর্ঘদিন ধরে কংগ্রেসে তেওঁলোকক ব্যবহার কৰি আছে তার এক জ্বলন্ত উদাহরণ আমার সন্মুখত বহি আছে মেহেদী আলম বরা তেওঁ দীর্ঘদিন ধরে কংগ্রেসের মুখপাত্র হয়ে আছে তার পিছত কংগ্রেস ত্যাগ করে তো বিজেপি লৈ গৈছে বিজেপির পিছত বিজেপি ত্যাগ করে তো তার মানে আমার যাক নেতা আছে আসলতে দীর্ঘদিন ধরে রাজনীতিত অসমের থলুয়া ইসলাম ধর্মী সকলের নেতার কোনো অস্তিত্ব নাই যি নেতার অস্তিত্ব নাই যি মানুষের আমার অস্তিত্ব নাই কোনো রাজনৈতিক দলত আমার অস্তিত্ব নাই ইউডিএফর কথাটো আমি নকওঁ ইউডিএফ আমার গ্রহণযোগ্যই হওয়া নাই এতিয়ালৈকে থলুয়া ইসলাম ধর্মী সকলের মাজত গ্রহণযোগ্য হওয়া নাই কিন্তু অসমের যে দেশি জনগোষ্ঠী আছে পশ্চিম অসমের দেশি জনগোষ্ঠী সকলে কংগ্রেসের বিকল্প হিসাবে আমি দেখিছো বিকল্প হিসাবে তেওঁলোকে পশ্চিম বিলাসীপাড়া পূব বিলাসীপাড়া গৌরীপুর বা মানকেশ্বর যাক দেশি অধ্যুষিত অঞ্চল সেই ভোটবিলাক এতিয়া ইউডিএফলৈকে যা আরম্ভ করেছে তার মানে কংগ্রেসে দীর্ঘদিন ধরে বঞ্চিত আর অবহেলিত করেছে অসমের থলুয়া ইসলাম ধর্মী সকলক আর ইসলাম ধর্মী সকলের মাজত যা সাম্প্রদায়িক সংঘর্ষ বেশিকৈ হয়েছে আসলে কংগ্রেসের দিন একমাত্র থলুয়া ইসলাম ধর্মী সকলের কথাবোৰ মুখেৰে আৰম্ভ কৰিছে তেওঁলোকে কৈ আছে মুখ্যমন্ত্রী এতিয়ালৈকে কোৱা আৰম্ভ কৰিছে কিন্তু তেওঁলোকে মাত্র কাগজে কলমেহে কথাবিলাক ৰাখিছে কিন্তু কাৰ্যকৰী এটাও কৰা নাই এতিয়ালৈকে ঠিক আছে মই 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 জাকির হোসেন লস্কৰ কাষলৈ যাম এআইডিএফৰ বিধায়ক জাকির হোসেন লস্কৰ কাষলৈ যাম কিন্তু তার পূর্বে একটা বিরতি লোব লাগিব যুক্তিবাদত আর যুক্তিবাদত একটা বিরতি লওয়ার পিছতে আমি জাকির হোসেন লস্কর এআইডিএফৰ বিধায়ক এআইডিএফৰ বিধায়কগুলাকে এআইডিএফে সংখ্যালঘুর কি করেছে সেই সন্দর্ভত কব একটা বিরতি লৈছো বিরতি বিশ্বনার স্বাগত জানাইছো আপনি চাই আছে যুক্তিবাদ আর যুক্তিবাদত আমি আলোচনা করছো সংখ্যালঘু উন্নয়নের কংগ্রেস এআইডিএফে কি করেছে ভারতীয় জনতা পার্টির সমান্তরালভাবে কংগ্রেস এআইডিএফে কি করেছিল সংখ্যালঘুর উন্নয়নের আমি এআইডিএফর বিধায়ক জাকির হোসেন লস্কর আমার সঙ্গে আছে আমি লাইভত যাব বিচারছো এই মুহূর্তে জাকির হোসেন লস্কর কাষলৈ জাকির হোসেন লস্কর ইতিমধ্যে যিখিনি কথা উল্লেখ করেছে কংগ্রেসের তরফেরপরা যিখিনি কথা ভারতীয় জনতা পার্টির তরফেরপরা উল্লেখ করেছে গড়িয়ামরিয়া দেখি জাতীয় উন্নয়ন পরিষদেও সেই একেখিনি কথাই কৈছে আর আমি আমচুর মন্তব্য লৈছো আপনার কাষলৈ যাব বিচাৰিছো যে এআইডিএফে
যেহেতু সংখ্যালঘু ধর্মীয় সংখ্যালঘু লোকসকলক লৈ রাজনীতি করে আর সেই ধর্মীয় সংখ্যালঘু লোকসকলের উন্নয়নের বাবে এআইডিএফে আজিলৈকে কিমান কি করব পারিছে আপনার পৰা শুনিব বিচাৰিছো। আজি সব কংগ্রেসে আজি মেহেদী আলম বরা ডাঙ্গরিয়া কইছে অলরেডি তার উপর এটা কথা কম যে জমির পাট্টা কংগ্রেসে ইমান 15 বছর শাসন করলে একলগে কিন্তু এক বিঘা করে জমি দিবলৈ এটা ক্যাবিনেট ডিসিশন লৈছে কিন্তু জমি পাট্টা দিয়া নাই। হ্যাঁ বিটিএডি গণ্ডগোল কার সময়ত হল আপনার যান সংখ্যালঘু নিধন হয়েছে এই কংগ্রেসের পিরিয়ডত হয়েছে তেতিয়া কোনো কেস করিব নোৱাৰিলে এউডিএফে অন্তর্পক্ষে এইটু লৈ আপনি এনআরসির কামটা চালে হব আমার মুখ্য ন্যায়াধীশে কি কলে এইটু তো একদম দুধকা দুধ পানিকা পানি হয়ে গেল। হ্যাঁ গোটেবিলাক কংগ্রেসে জুলাই রাখিলে আর কংগ্রেস আর বিজেপির মানে কংগ্রেসে পিছর পরা মারি আছে আর বিজেপি সম্মুখর পরা মারি আছে। আজি বিজেপির আমার মুমিনুল আউয়াল ডাঙ্গরিয়া কই আছে যে শিক্ষা লাগে স্কুল লাগে স্বাস্থ্য লাগে সেইটো হয় সেইটো সেইটো লাগে কিন্তু উচ্ছেদটো চাই চাই করে আছে এই মানুষবিলা কত গই আছে এতিয়া ই ঠান্ডার উপর কত থাকিব উচ্ছেদ কেনকা করে আছে এইটো চান্সটো গোটেবিলাক চান্সটো কংগ্রেসে দিছে ইমপ্লিমেন্ট করেছে এতিয়া বিজেপি আরো একটা জিনিস চাও বিজেপি আরো একটা কাম করে আছে এই মাইনরিটিক বাক বাক করবলৈ গরিয়া মরিয়া মানে এইটো মিয়া এইবিলাক লৈ এটা নতুন খেল খেলি আছে কিন্তু ইউডিএফৰ পৰা আপোনালোকে চাওক এতিয়ালৈকে মানে সরকারও যাব পৰা নাই বিরোধী দল হিসাবে যিমান লাগে ইমান কৰিছো লাগিলে মানে একদম সুপ্রিম কোর্টৰ পৰা যি লাগে সদায় চেষ্টা কৰি আছে। হয় মই মমিনুল আউয়ালক আখলৈ যাব বিচাৰিছো ইতিমধ্যে সকলোৰে মন্তব্য আপুনি শুনিছে মেডিয়া আলম বৰা কিবা এটা কব বিচাৰিছো। যে কংগ্রেসের দিনত যিখিনি হৈছে পর্যাপ্ত নহলেও যিখিনি হৈছে সেইখিনি আজি সেইখিনিৰ ওপৰতে ভিত্তি কৰি পেলাই অকল সংখ্যালঘুৱে নহয় ভাৰতবৰ্ষৰ সকলো জনগোষ্ঠীয়ে এটা উন্নত পৰ্যায় লাভ কৰিবলৈ সক্ষম হৈছে আৰু যেতিয়াই সমস্যা দেখা গৈছে তেতিয়াই কিন্তু সমাধানৰ বাবে কংগ্ৰেছ আগবাঢ়ি আহিছে জাত পাত ধৰ্মৰ বিচাৰ নকৰাকৈ। এতিয়া শেহতীয়াভাৱে আমি যিটো দেখিছোঁ যে মানে ধৰ্ম আৰু জাত পাতৰ প্ৰশ্নত চৰকাৰখন জড়িত হৈ পৰিছে সেই কেন্দ্ৰীয় চৰকাৰেই হওক বা ৰাজ্যিক চৰকাৰেই হওক এটা উচ্ছেদৰ ক্ষেত্ৰতে যিবোৰ কথা আহিছে যে বিকল্পৰ ব্যৱস্থা নকৰাকৈ অকল মুছলিম বুলিয়েই নহয় যে বিকল্পৰ ব্যৱস্থা নকৰাকৈ উচ্ছেদ কৰাটো এটা সংবিধান বিৰোধী কথা। ঠিক আছে মই ঠিক আছে না না মই মই মুমিনুল আউয়াল ডাঙৰীয়া কৰিব বিচাৰিছো এই যিকেইটা অভিযোগ উত্থাপন কৰিছে কি কব প্ৰথম কথা হ'ল সন্মানীয় বিধায়কগৰাকীয়ে প্ৰথমতে কিখিনি ক'লে মই সেইখিনি মানে শব্দটো ভালকৈ বুজি নাপালোঁ কিন্তু পিছত যিখিনি কথা তেওঁ কৈছে তেওঁ এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে ভাৰতীয় জনতা পাৰ্টীয়ে মানে সংখ্যালঘুৰ মাজত বিভাজনৰ কথা কৈছে। মই তেখেতক এটাই কথা সোঁৱৰাই দিব বিচাৰিছোঁ যে অসমত সংখ্যালঘু 6টা ধৰ্মৰ লোক আছে খ্ৰীষ্টান আছে বুদ্ধিষ্ট আছে জৈন আছে শিখ আছে আৰু ইছলাম ধৰ্মীয়সকল আছে আৰু ইছলাম ধৰ্মীয়সকল ইয়াৰ ভূমিপুত্ৰ অধিকাংশ কনভাৰ্টেড অসমৰ যিসকল ইছলাম ধৰ্মী আছে তাৰপিছত যুদ্ধবন্দী আছে আহোম ৰজাই বিভিন্ন সময়ত ইয়াত কাম কৰিবলৈ অনা মানুহ আছে ব্ৰিটিছে ধান খেতি কৰিবলৈ অনা মানুহো আছে দেশ বিভাজনৰ পিছত কাটাতাৰ তলেদি ইয়াত আহি অবৈধভাৱে প্ৰৱেশ কৰা মুছলমানো আছে না গোটেইখিনিকে আপুনি ধৰ্মৰ নামত একলগ কৰাটো কেতিয়াও যুক্তিসংগত হ'ব নোৱাৰে সেইকাৰণে বিভাজনটো সেইকাৰণে আহিছে বিভাজনৰ কথা ইয়াত অহাই নাই আপুনি গৰিয়া জনগোষ্ঠী গৰিয়া জনগোষ্ঠীৰ মাজতো কোনেও বিভাজন কৰিব খোজা নাই আজি মৰিয়া জনগোষ্ঠীৰ মাজতো কোনেও বিভাজন কৰিব খোজা নাই আজি কোনোবা এজনক আহোম বুলি ক'লে তেতিয়াহ'লে হিন্দুৰ মাজত বিভাজনৰ কথা আহে নেকি তেওঁ আহোম হিচাপে জনগোষ্ঠী আজি খ্ৰীষ্টান আজি এজন বড়ো মানুহজন তেওঁ খ্ৰীষ্টান ধৰ্মীও হ'ব পাৰে তেওঁ হিন্দু ধৰ্মীও হ'ব পাৰে বা বুদ্ধিষ্টো হ'ব পাৰে এনেকুৱা ধৰণৰ আছে গতিকে সন্মানীয় বিধায়ক তেখেতে যিহেতু আইন প্ৰণয়ন কৰে বিধানসভাত বহি গোষ্ঠী কাক কয় জনগোষ্ঠী কাক কয় জাতি কাক কয় ধৰ্ম কাক কয় সংস্কৃতি কাক কয়
পৰম্পৰা কাক কয় ঐতিহ্য কাক কয় এই কথাবিলাকত তেওঁলোকে আচলতে অলপ সাৱধান হোৱা জাকির হোসেন লস্কর কিবা কব এই ক্ষেত্রত হ্যাঁ এইটো মমিনুল দাস যেটো কই আছে তেখেতে চিফ মিনিষ্টাৰৰ যিবিলাক ষ্টেটমেণ্ট আছে এইটো চালে পাব মই তো বিধায়ক এজন চিফ মিনিষ্টাৰ তেখেতে মানে সদনৰ প্ৰধান হয় তেখেতে কেনেকুৱা ষ্টেটমেণ্ট দি থাকে এইটো তো চালে ক্লিয়াৰ হৈ যাব নহয় ন মই এই কথাটোহে কৈছো যে ধৰ্মৰ নামত এটা জনগোষ্ঠী কেতিয়াও হ'ব নোৱাৰে মই এই কথাটোহে কৈছোঁ ধৰ্মটো একেবাৰে সুকীয়া বস্তু আজি ইছলাম ধৰ্মী গোটেই বিশ্বতে আছে আজি চৌদি আৰবত থকা ইছলাম ধৰ্মী জন ধৰ্ম একে হ'ল বুলিয়েই তেওঁক আমি এনেকৈ অসমত বহুৱাই ল'ব নোৱাৰোঁ সেইটোৱে এজন মোৰ চিফ মিনিষ্টাৰ যিজনে কেনেকুৱা ষ্টেটমেণ্ট দিয়ে এইটো আপুনি শুনিছে নিশ্চয় নহয় চাওক মনমানীয় বিধায়ক ডাঙৰীয়া চিফ মিনিষ্টাৰৰ ষ্টেটমেণ্ট সম্পৰ্কত নিশ্চয় আমি আলোচনা কৰিম কিন্তু আপুনি যিটো ষ্টেটমেণ্ট দিছে যে বিজেপিয়ে মুছলমানৰ মাজত বিভাজন কৰি আছে না ঠিক আছে মুছলমানৰ মাজত বিভাজন কৰিছে নে নাই ইমতিয়াজ হুছেইন বিভাজন কৰিছে নাই কৰা সেইবোৰ মই ভাবোঁ নাই কৰা কাৰণ মই যেতিয়া নিৰ্বাচনৰ আগমুহূৰ্তত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 65-35 বুলি কৈছিল তেতিয়া মই ভাবোঁ 35ত তেওঁক প্ৰত্যেককে একাষৰীয়াকৈ লৈ আনি কাৰণে একত্ৰিত কৰি কাৰণে কথাখিনি কৈছিল আৰু 35ৰ তেওঁ বাৰম্বাৰ কৈছিল যে এইটো সভ্যতাৰ যুঁজ আৰু যোনসকল 35ৰ ভিতৰত পৰে লাগিলে বৰ্তমান আমাৰ পূৰ্ববংগীয় মূলৰ লোকে হওক গৰীয়ামৰীয়া দেশীসকলে হওক প্ৰত্যেকজন লোকে মানে এনেকুৱা ক'ব বিচাৰে যে আৰবীয়া সংস্কৃতিহে পালন কৰে সেয়েহে এইটো এটা সভ্যতাৰ যুঁজৰ লগত তেওঁ তুলনা দিছিল আৰু যেতিয়া তব্লিগী জামাত লৈ গোটেই অসমজুৰি গোটেই ভাৰতজুৰি চিঞৰবাখৰ লাগিছিল অসমত সেইখিনি সময়ত কিখিনি কি ঘটিছিল আমি পাহৰি যোৱা নাই অসমৰ মুখ্যমন্ত্ৰীয়ে কেতিয়া কমিউনেলাইজ কৰিছিল সেই উজনি অসমৰে গোলাঘাটৰ চিভিল হস্পিটেলত দুজনমান মানুহে ওপৰৰ পৰা থু পেলাওঁতে কি ধৰণে ঠাট্টা কৰিছিল যে কোনোবাই ড্ৰপলেট জিহাদ কৰি আছিলে থুহৰ জৰিয়তে ইয়াত কৰোণা বিয়পাবলৈ আহিছিল চাওক এইটো কথা স্পষ্ট কথা অসমৰ ৰাইজে জানে যে বিজেপিয়ে সাম্প্ৰদায়িক ৰাজনীতিৰ বলত আজি এই পৰ্যায়ত আহিছে আজি গুজৰাটত 2002 চনত সেইখিনি কি বাংলাদেশী বা পাকিস্তানী মুছলিম আছিল নেকি যাৰ ওপৰত আক্ৰমণ হৈছিল ইউপিত যোনবোৰ হৈ আছে এইখিনি কথা প্ৰত্যেকে জানে যে ইয়াত তেওঁলোকে যিমানেই মুখেৰে কথা কওক তেওঁলোকে এটা মানে ৰাষ্ট্ৰীয় এটা দল হয় আৰু তেওঁলোকৰ কেন্দ্ৰীয়ভাৱে যোনটো নীতি হয় যি তেওঁলোকৰ যোনটো পলিচি সেই পলিচি মতে তেওঁলোকে যাবই লাগিব সেইটো কথা স্পষ্ট কিন্তু আমি এটা কথা কওঁ যে ডেভেলপমেণ্টৰ ক্ষেত্ৰত কংগ্ৰেছে হওক UDFয়ে হওক কোনোৱে সংখ্যালঘুক একো উন্নয়নৰ ক্ষেত্ৰত আগুৱাই দিবলৈ পৰা নাই বা বৰ্তমান চৰকাৰৰ কথাটো ক'বই নালাগে MSDP ফাণ্ডৰ কথা বহু কোৱা হয় বিভিন্ন সময়ত আমি আজি 10-12 বছৰ আগৰ পৰাই বা তাৰো আগৰ পৰা আমি যেতিয়া আমি MSDPৰ কথা শুনিছিলোঁ এই ক্ষেত্ৰলৈ আমি কিমানখিনি কাম হৈছে আমি চাবলৈ যেতিয়া বিচাৰোঁ অন গ্ৰাউণ্ড আমি তেনেধৰণৰ কাম নেদেখোঁ বৰ্তমান অৱস্থাত বৰ্তমান চৰকাৰৰ সময়ত স্কলাৰশ্বিপৰ নামত যোনটো মানে সাংঘাতিক এটা দুৰ্নীতি হৈছে আমাৰ গোটেই অসমজুৰি আমি চিঞৰবাখৰ আন্দোলন কৰিব লগাত পৰিল শ কোটি টকা আত্মসাত কৰা হৈছে সংখ্যালঘু ছাত্ৰ ছাত্ৰী সেইটো তাৰপাছত চিঞৰবাখৰ কৰাৰ পাছত আমাক CID এটা ইনকোৱাৰী এটা ঘোষণা কৰি কাৰণে সেই গোটেই বস্তুটো আৰু দুজনমান কোনোবা মানে সৰু সুৰা কিছুমান অফিচাৰক আটক কৰি কাৰণে সেই গোটেইটো বস্তুটো জাপ দিলে আমি বাৰম্বাৰ কৈ আছোঁ CID ইনকোৱাৰীৰ জৰিয়তে এই বস্তুটো এই হেৰিটো খাম নাখায় এইটো CBI ইনকোৱাৰী এটা দিয়ক কাৰণ আমি ইয়াত অনুভৱ কৰিছোঁ এই গোটেই স্কলাৰশ্বিপৰ খেলিমেলিটোত কাৰণ শ কোটি টকাৰ স্কলাৰশ্বিপ কোনোবাই ব্লক লেভেলত গৈ কাৰণে কোনোবাই দুৰ্নীতি কৰিব যে সেইটো অকল অনুভৱ নহয় নিশ্চয় কোনোবা এক চৰকাৰৰ কোনোবা পৰ্যায়ৰ কোনো লোক হ'লেও তাত থাকিব লাগিব উচ্চ পৰ্যায়ৰ কোনোবা লোক থাকিব লাগিব এই ক্ষেত্ৰত সম্পূৰ্ণৰূপে মই ভাবোঁ স্কলাৰশ্বিপৰ ক্ষেত্ৰত বিজেপিৰ যোনখিনি মানে দুৰ্নীতি সেইখিনি দেখা দিছিল বিজেপি চৰকাৰৰ সময়ত তাৰপাছত ৱাকফ বৰ্ডৰ যোনখিনি কথা কোৱা হয়তো ক'ৰবাত অলপমান ৰেভিনিউ বাঢ়িব পাৰে কিন্তু আপুনি চাওকচোন চেণ্ট্ৰেল গভৰ্ণমেণ্টে কিমান দিন আগত ৱাকফ এক্টখন পাছ কৰিলে কিন্তু আজিৰ তাৰিখত ৰুলখনেই নাই ৱাকফ ৰুলছখনেই নাই ৰুলখন নথকাকৈ আজি সেই এক্টটো সুচাৰুৰূপে আপুনি লৈ যোৱাটো মানে পালন কৰাটো মানে এক্সিকিউট কৰাটো সম্ভৱ নহয় সেইকাৰণে ৱাকফ ৰুলছটো ইতিমধ্যে মই ভাবোঁ আমি ভাবোঁ আৰু ফ্ৰেম কৰিবলৈ লাগে আৰু আপুনি চাওক আজি দুখীয়া দৰিদ্ৰ মানুহৰ ঘৰ বাৰী ভাঙি কাৰণে অসমৰ মুখ্যমন্ত্ৰী বা অসম চৰকাৰে যি সাহসিকতাৰ এটা মানে উদাহৰণ দিব বিচাৰিছে আমি অসমৰ মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনাইছোঁ যে যিমানখিনি ৱাকফৰ মাটি গোটেই অসমজুৰি আজি বেদখল হৈ আছে বেলেগ নকওঁ আজি নেম কেয়াৰ হস্পিটেলখনে
আজি ওয়াকফৰ ভূমিত আছে ঠিক তেনে কৈ ফেন্সি বজাৰত কিমানখিনি মাটি আজি ওয়াকফৰ মাটি আজি বেদখল হৈ আছে তাৰপৰা কিমানখিনি আই হৈ আছে এই গোটেই ক্ষেত্ৰটো লৈ কাৰণে কিবা এটা বিবেচনা কৰিছেনে এই সম্পূৰ্ণ কথাবোৰৰ প্ৰতি যদি লক্ষ্য কৰা যায় যে তেওঁ অকল বাগবৰজনীয়াৰ কথাই কয় বাগবৰজনীয়াত কিমান মানুহ আছে 4 লাখ 5 লাখ 6 লাখ অসমত সংখ্যালঘু অকল বাগবৰজনীয়াতে নাথাকে ধুবুৰীৰ পৰা সোধিয়াৰ লোকে ব্ৰহ্মপুত্ৰ বাৰকত এক কোটিতকৈ অধিক সংখ্যা ধৰ্ম বিশেষকৈ ধৰ্মীয় সংখ্যালঘু জনগণ আছে অকল বাগবৰজনীয়াৰ কথা কৈ কাৰণে গোটেই অসমৰ সংখ্যালঘুৰ তেওঁ অধিকাৰটো নাইকিয়া কৰিব সৰ্ব কৰিব চেষ্টা কৰিব সেইটো কিন্তু নহ'ব আমি এটা কথা স্পষ্টকৈ কৈ দিব বিচাৰোঁ যেতিয়ালৈকে চিটিজেনশ্বিপৰ সমস্যাটো সমাধান নহয় আজি আপোনালোকে প্ৰত্যেকে জানে এন আৰ চিৰ ক্ষেত্ৰটো লৈ কেনে আমি একত্ৰিত হৈ কাৰণে ভাবিছিলোঁ যে দিছ শ্বুড এণ্ড ওৱান্স এণ্ড ফৰ অল আৰু যিমানে কষ্ট নহওক মানুহে ঘৰ বাৰী মাটি বেছি হ'লেও কোনোবা নামনি অসমৰ মানুহ গৈ কাৰণে উজনি অসমত গৈ কাৰণে হিয়াৰিং কৰিলে কোনোবাই গৈ কাৰণে আলকতৰাৰ ট্ৰাকত খুন্দা মাৰি কেনে গাৰ ওপৰত আহি গৰম আলকতৰা পৰিলে মানুহ মৰিলে ফাঁচি হ'ল ফাঁচি লাগি কাৰণে আত্মহত্যা কৰিলে তথাপিতো আমি বিচাৰিছোঁ যে এন আৰ চি প্ৰচেছ শ্বুড গ' অন আৰু এন আৰ চিটো হ'ল কিন্তু চিটিজেনশ্বিপৰ সমস্যাটো ধৰি ৰাখিব লাগিব কাৰণ অসমৰ সংখ্যালঘুৱে যেতিয়াই ডেভেলপমেণ্টৰ কথা ক'ব চিটিজেনশ্বিপৰ ক্ষেত্ৰত কিয় আজি অসমৰ গৰিয়ামৰীয়া কি হোৱা নাই মই নিজে এজন আইনজীৱী হয় মই নিজে গৰিয়ামৰীয়াক মানুহক ডিটেনশ্যন কেম্পৰ পৰা মই ওলাইছোঁ এই ক্ষেত্ৰ এই লোকসকল আজিলৈকে এজন এম এল এ এম পি বনাইছে নেকি আজি মমিনুল আৱাল ডাঙৰীয়াক মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডৰ চেয়াৰমেন বনাইছিল এটা ক্ষেত্ৰত ক'ব পাৰিছিল যে উজনি অসমৰ এজন খিলঞ্জীয়া লোকক কিন্তু আজিৰ তাৰিখত তেওঁৰ হাতত পৰা সেই চকীখন তেওঁৰ হাতত নাথাকিল মই নাভাবোঁ যে হবিব মহম্মদ চৌধুৰী যদি খিলঞ্জীয়া হয় মই নাজানো তাৰ উপৰি তেওঁলোকে যদি খিলঞ্জীয়া ইমান প্ৰীতি আছে দুই চাৰিজন খিলঞ্জীয়া লোকক উজনি অসমৰ পৰা ইলেকশ্যন জিকাই লৈ আনক ৰাজ্যসভাৰ টিকেটখন মমিনুল আৱাল ডাঙৰীয়াক দিয়কচোন আমি এটলিষ্ট ক'ব পাৰিম যে কিবা এটাতো এক কৰিছে কিবা এটা একশ্যন আমি অকল এতিয়া কথাটো হৈছে যে অসমৰ যিসকল সংখ্যালঘু লোক আছে এই সংখ্যালঘু লোকসকলৰ যিখিনি সমস্যা আছে মই আগতেও কৈছোঁ যে সংখ্যালঘু অঞ্চলভেদে সংখ্যালঘু বেলেগ বেলেগ আৰু তেখেতসকলৰ সমস্যাবিলাকো বেলেগ বেলেগ যিখিনিয়ে আজি নাগৰিকত্বৰ বাবে যুঁজ দি আছে যিখিনিয়ে অবৈধভাৱে অসমত প্ৰৱেশ কৰি নাগৰিকত্বৰ বাবে যুঁজ দি আছে সেইখিনি সমস্যাটো বেলেগ কিন্তু যিখিনিক আহোম ৰজাই আনি ইয়াত সংস্থাপিত কৰিছিল সেইখিনিৰ সমস্যাটোও বেলেগ নহয় নহয় আপুনি একেলগে মিলাব নোৱাৰে নহয় আজি পশ্চিম অসমৰ দেশি জনগোষ্ঠী তেওঁলোকতো কোচ ৰাজবংশী হয় তেওঁলোক কোচ ৰাজবংশীৰ পৰা কনভাৰ্টেড গতিকে পশ্চিম অসমৰ দেশীসকলৰো সমস্যাবিলাক সুকীয়া গতিকে সামগ্ৰিকভাৱে অসমৰ সংখ্যালঘুসকলৰ বাবে যিবিলাক বিশেষ বিশেষ আঁচনি গ্ৰহণ কৰা হৈছে সেই আঁচনিবিলাকৰ সুবিধা তেওঁলোকে পাইছে তাৰ উপৰিও জেনেৰেল হিচাপত সাধাৰণ হিচাপত যিবিলাক আঁচনি গ্ৰহণ কৰে আজি কৃষক সন্মান নিধি কৃষকক যিটো একাউণ্টত টকা ভৰাই দিয়া হয় এই যিটো একাউণ্টত টকা ভৰাই দিয়া হয় কৃষক সন্মান নিধিৰ পইচা মই ভাবোঁ আটাইতকৈ বেছি ইছলাম ধৰ্মী কৃষকেই বেছিকৈ পাইছে নহয় চাব অকল এইটোৱে নহয় আমচুৰ প্ৰতিনিধিগৰাকীয়ে কথা কৈ থাকোঁতে মই একো কোৱা নাই তেওঁ বহুকেইটা অভিযোগ আনিছে গতিকে মই কথাটো শেষ কৰি লওঁ যে আজি ৰোগীসকলৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজি যে কলেজৰ যে নামভৰ্তি মাচুল মাফ কৰিছে তাত সংখ্যালঘুসকলক বাদ দি মাফ কৰিছে নেকি সেই সুবিধাটো পাইছে এইবিলাক আচলতে মই কোনোবা ৰাজনৈতিক দলৰ প্ৰতি অভিযোগ আনিব খোজা নাই কাৰণ যিবিলাক ৰাজনৈতিক দলে অধিক সময় শাসনত আছে তেওঁলোকৰ শাসনৰ দিনত সংখ্যালঘুৰ অৱস্থা কি হৈ আছে কেনেধৰণে হৈ আছে সংখ্যালঘুসকলেও উপলব্ধি কৰিব পাৰিছে আৰু বাকীসকলেও দেখি আছে কিন্তু ৰ'ব কিন্তু এতিয়া কথাটো হৈছে যে এই যে সংখ্যালঘুসকলৰ ওপৰত অত্যাচাৰ কৰা হৈছে সংখ্যালঘুসকলৰ
বঞ্চিত করা হয়েছে এই যেবিল কথা কই থাকা হয় এই কথাবিলাকৰ মই আপোনাক এটা উদাহরণ দিম। মই আজি প্রায় দুমাহ ধরে গোলাঘাটত আছো। গোলাঘাটত মানে এটা মই মসজিদটোৰ নাম নক এদিন শুক্রবারে মই এটা মসজিদত জুম্মা পড়িবলৈ সোমালো। তা জুম্মা পড়তে গোলাঘাটত যেটা মুনাজাত করেছে নামাজের পিছত ইমামে এটা কথা কৈছে যে সংখ্যালঘু সকলের উপর বহুত জুলুম হয়ে আছে, আল্লাহ এই সংখ্যালঘু সকলকে জুলুমৰ পৰা মুক্তি দিয়ক, অর্থাৎ অত্যাচার হয়ে আছে এই অত্যাচারের পৰা মুক্তি দিয়ক। যেটা নামাজ শেষ হল মই ইমামজনক মাতিলো, মসি এফালে হকসুন আপুনি যে কলে সংখ্যালঘুর উপর জুলুম হয়ে আছে, কোর সংখ্যালঘুর উপর জুলুমৰ কথাটো আপুনি কলে নাই, বিভিন্ন জায়গা হয়েছে, মোক কত হয়ে আছে আপনি মোক কোকসুন, অসমত হয়ে আছে নে ভারতবর্ষত হয়ে আছে নে সিরিয়াত হয়ে আছে নে পাকিস্তানত হয়ে আছে নে কত আপনি কোনটো জুলুমৰ পৰা মাফ দিব কৈছে। যে আজি ইসলাম ইসলামিক কান্ট্রি পাকিস্তান, ইসলামিক কান্ট্রি পাকিস্তানত মসজিদত নামাজ পড়ি থাকতে ইসলাম ধর্মীক বোম দি মরা হয়, কিন্তু ভারতবর্ষত অন্তত ইসলাম ধর্মী সকল মই ভাবো বিশ্বর ভিতর আটাইতকৈ সুখত আছে, নিজের মনের কথাখিনি কব পৰা অবস্থাত আছে। আজি যে কয়ে আছে সংখ্যালঘুর উপর অত্যাচার হয়েছে, আজি যে এই যে আপনার কি কয় সিটিজেনশিপর কথাটা যেটা আছে অকল সংখ্যালঘু সকলে নোটিশ কৈছে নেকি, ডিটেনশন ক্যাম্পত অকল ধর্মীয় সংখ্যালঘু ইসলাম ধর্মী মিয়া কেজনে আছে নেকি, ডিটেনশন ক্যাম্পত কোচ রাজবংশী লোক আছে, এইবিলাক আসলতে এটা আবেগ সৃষ্টি করব কারণে কোয়া কথা। প্রকৃতার্থত সংখ্যালঘু সকলের ডেভেলপমেন্টের কারণে প্রকৃত উন্নয়ন বিজেপিয়ে করেছে, বিজেপিয়ে করব গে আছে, ফলটো আজি আপনাদের দেখবলে পোৱা নাই, কিন্তু আজি কংগ্রেসে যেটা উন্নয়ন করলে তার ফলটো আমি আজি দেখিছো, আজি বিজেপিয়ে যেখানে কাম করে আছে নিশ্চিতভাবে ইয়ার ফলটো আপনাদের 10-15 বছর দেখবলে পাব। মূর মানে কবলগা ইয়াত বহুত আছে, কিন্তু কথাখিনি আমি ঠিক মানে আসল বিষয়টোর উপর লক্ষ্য করে পেলে কথাখিনি কবলে গেলে বড় সীমিত কথা কবলগিয়া হয়। কিন্তু এটা কথা হল যে বিজেপি আর কংগ্রেস এই দুটা দলে ভারতবর্ষ শাসনত আছে, মাজতে বাজপেয়ীর দিনতো আছিল, গতি কম দিনের বিজেপি আসলে বেশি দিনের কংগ্রেস আসলে আর যিমানখিনি হয়েছে আমি কংগ্রেসের দিনত কি কি হয়েছে এখন ডাঙর তালিকা দিব পারো, আজি মানে আলিগড় ইউনিভার্সিটিকে আদি করে অন্যান্য ধরনের বহু ধরনের মানে বহু শিক্ষানুষ্ঠান বহু মানে অন্যান্য বিকাশের বাবে সংখ্যা মানে বিশেষ মুসলিম সকলের সংখ্যালঘু মানে মুসলিম সকলের বিকাশের বিভিন্ন ধরনের অধিকার সাব্যস্ত করার বাবেও ইয়াত কংগ্রেসে করবলাখিনি করেছে। কিন্তু এটা কথা হল যে এই প্রশ্নটি কিয় আহিছে যে সংখ্যালঘু সকল মুসলিম সকল আজি এই সময়ত অসম বা ভারতবর্ষত কি কারণে আজি নিরাপত্তাহীন বা তেওঁলোক আজি কিয় বঞ্চিত বা তেওঁলোকে পাবলগাখিনি কিয় পোৱা নাই। প্রথম কথাটো হল যে অসমৰ আগৰ মন্ত্রীসভাবিলাক আপুনি দেখিব যে ইয়াত জনগোষ্ঠী অনুযায়ী প্রপোর্শনেট অনুযায়ী মন্ত্রীসভাত প্রতিনিধিত্ব দিয়া হৈছিল, কিন্তু বিজেপি সরকারখন আমি দুবার দেখিলোঁ ইয়াত সর্বানন্দ সোণোৱালৰ দিনত এজন মুসলমান এমএলএও আছিলে, কিন্তু তেওঁক মন্ত্রিত্ব দিয়া নহল, শেষৰ ফালে তেওঁক উপাধ্যক্ষ দিয়া হৈছিল। মই মানুহজন সম্পর্কে কব নাযাওঁ, মই কওঁ যে মুসলিম এই শব্দটোৰ পৰা মই আৰম্ভ কৰি কৈছোঁ। আৰু এতিয়া দেখা গল যে বিজেপি দলে জিকিব পৰাকৈ টিকেট দিছে ক'ৰবাত ক'ৰবাত, কিন্তু জিকিব পৰাকৈ তেওঁলোকে সেই ধৰণৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিছে নাই সেই কথাটো অসম ৰাইজে দেখিছে। আৰু শহীদৰ লগত মই আংশিকভাৱে একমত হৈ এটা কথা ক'ব খোজোঁ যে সেইটো হ'ল যে দল হিচাপে নহয় যে অসমত যিখিনি গৰীয়া মৰীয়া জনগোষ্ঠী আছে তেওঁলোকৰ ৰাজনৈতিক প্ৰতিনিধিত্বৰ ক্ষেত্ৰত যি ধৰণেৰে এটা ব্যৱস্থা হ'ব লাগিছিল সেই ব্যৱস্থাটো আমি এতিয়ালৈকে নাপালোঁ, যাৰ বাবে কি হৈছে যে মই এটা বাস্তৱ কথা কওঁ, আজি আমি চাৰিজন ইয়াত বিভিন্ন দল সংগঠনৰ প্ৰতিনিধি আছোঁ, আমি চাৰিজনেই গৰীয়া মৰীয়া সম্প্ৰদায়ৰ পৰিয়ালৰ পৰা অহা, আৰু আজি আমি কথা কবলৈ যাওঁতে আমি কিন্তু নিজৰ ঘৰখনলৈ বাৰে বাৰে ঘূৰি গৈছোঁ, যাৰ কাৰণে মোৰ কথাখিনি শেষ হ'ব দিয়ক,
ঘৰখন মানে আমি নিজৰ গাঁও নিজৰ জনগোষ্ঠী নিজৰ অৱস্থালৈ যদিও প্ৰকাশ কৰিব পৰা নাই মানে কি হৈছে কথাবিলাক যে অসমত সংখ্যালঘুসকল বুলি ক'লেই যে মাইক্ৰোস্কোপিক মাইনৰিটি সংখ্যালঘুৰ মাজত সংখ্যালঘু এই যে গৰীয়া মৰীয়া জনগোষ্ঠীৰ ৰাজনৈতিক প্ৰতিনিধিত্বটো এই বিষয়টো কিন্তু এৰাই চলাটো ভুল হ'ব আগন্তুক দিনত এই কথাটো মই মই আপোনাক আকৌ ক'বলৈ দিম কিন্তু মই ইমতিয়াজ হুছেইনক এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ যে মমিনুল আৱালে যিখিনি কথা ক'লে মমিনুল আৱালে কেইবাটাও প্ৰসংগ উত্থাপন কৰিলে বাগবৰজনীয়াৰ কথাও ক'লে আৰু এটা কথা উল্লেখ কৰিছে আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় এটা উত্থাপন কৰিছে যে যিসকল লোকে মনে মনে যিসকল লোকে লুকাই প্ৰৱেশ কৰিছে অসমত সেইসকল লোকৰ কথাও পৃথকভাৱে চিন্তা কৰাৰ যিটো প্ৰসংগ উত্থাপন কৰিলে তাৰ সমান্তৰালভাৱে হয় স্পষ্টকৈ আমি ক'ব বিচাৰোঁ যে যোনটো অসম চুক্তি অনুযায়ী 24 মাৰ্চ ৰাতি 12টা বজাৰ 1971ৰ পাছত যোনসকল লোকে অসমত প্ৰৱেশ কৰিছে তেওঁলোক হিন্দুৱে হওক মুছলমানেই হওক তেওঁলোকে অসম এৰি যাব লাগে এইটো ক্লিয়াৰ হয়তো বিজেপিয়ে বিজেপিৰ ভাৰ্চনটো অলপ বেলেগ তেওঁলোকে হয়তো হিন্দুক ৰাখিব বিচাৰে থ্ৰু চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট কিন্তু আমাৰ পজিশ্যনটো ক্লিয়াৰ যে হিন্দু হওক মুছলমান হওক অসম এৰি যাব লাগে কিন্তু আজি তেওঁ যিহেতু পাকিস্তান আৰু আন দেশৰ কথা ক'লে পাকিস্তান আৰু বাংলাদেশত বা আৰৱ দেশত চিৰিয়াত কি হৈ আছে সেইটোক লৈ মোৰ কোনো ক'বলগীয়াই নাই মোৰ কথা হ'ল এইখন দেশত আমাৰ পূৰ্বজসকল আছিল তেওঁলোকে এইখন দেশৰ স্বাধীনতাৰ বাবে ত্যাগ দিছে আজিও এই মাটি যদি আপুনি খান্দি চাই তেওঁলোকৰ হয়তো কেঁচা তেজৰ গোন্ধ পাব আৰু আজি সেয়েহে আলিমে আজি আলিমে শ্বহীদ হৈছে তাৰপাছততো বহু আন্দোলনত এনেধৰণৰ লোকসকল ঢুকাইছে তাৰ সেইসকল এইখন দেশৰ কথা আমি জানো আৰু যোনখন সংবিধানৰ কথা তেওঁক আজি মুক্তভাৱে আমি কথা ক'ব পাৰিছোঁ হয়তো এই মুক্তভাৱে আমি এইকাৰণে কথা ক'ব পাৰিছোঁ কাৰণ সেইখিনি সময় 1947-46 চনৰ পৰা 1950 চনৰ 26 জানুৱাৰীত আমি এখন সংবিধান পাইছিলোঁ সেই সংবিধানখনত কিন্তু বৰ্তমান বিজেপি চৰকাৰ বা তেওঁলোকৰ যোনটো আইডিঅলজিৰ কোনো কিন্তু তাত কণ্ট্ৰিবিউচন নাছিল বৰঞ্চ সেই সংবিধানখনৰ তেওঁলোকে বিৰোধিতা কৰিছিল আৰু সেই পতাকাখনৰো তেওঁলোকে বিৰোধিতা কৰিছিল আৰু এই ৰাইট টু ফ্ৰী স্পীচৰ যোনটো কনষ্টিটিউচনৰ আৰ্টিকল 19ত আছে এইটো তেওঁ বিৰোধিতা কৰিছিল তেওঁলোকে আৰু তেওঁলোকে সম্পূৰ্ণৰূপে হিন্দু ৰাষ্ট্ৰ কৰি কেনে সংবিধানখন নস্যাৎ কৰিব চেষ্টা কৰিছিল আৰু ইমানখিনিয়ে কওঁ যে আৰ এছ এছে নিজৰ কাৰ্যালয়ত যেতিয়ালৈকে অটল বিহাৰী বাজপেয়ী প্ৰাইম মিনিষ্টাৰ হোৱা নাছিল তেতিয়ালৈকে নিজৰ কাৰ্যালয় তেওঁলোকে ভাৰতৰ জাতীয় পতাকাখনো উত্তোলন কৰা নাছিল আজিৰ তাৰিখতো আজি এজন সন্ত্ৰাসৰ লগত জড়িত থকা সাধু প্ৰজ্ঞাক তেওঁলোকে টিকেট দি কাৰণে মালিগাঁও বম ব্লাষ্ট একিউজক টিকেট দি কাৰণে জিকিলে তেওঁ ভূপালৰ পৰা জিকি আহি পাৰ্লিয়ামেণ্টত সোমাই তেওঁ সংবিধানৰ বিৰুদ্ধে তেওঁ কথা ক'লে আৰু তাক লৈ কিমান ডাঙৰ হৈছে হ'ল বিভিন্ন আজি কৰ্ণাটকৰ বিজেপিৰ চেণ্ট্ৰেল মিনিষ্টাৰ আছিল চাগে তেওঁৰ নাম মই পাৰিছোঁ তেওঁ কনষ্টিটিউচনখন আঁতৰি যাব লাগে বুলি কৈছে এনেধৰণৰ বিভিন্ন কথা আছে য'ত ভাৰতৰ সংবিধানৰ বিৰুদ্ধে কৈছে অৰ্থাৎ যি মুক্তভাৱে আমি আজি ইয়াত কথা আলোচনা কৰিব পাৰিছোঁ কথা পাতিব বিচাৰিছোঁ যি ধৰ্মনিৰপেক্ষতাৰ যোনটো প্ৰিয়েম্বলত আছে বা আমাৰ কনষ্টিটিউচনখন এখন ধৰ্মনিৰপেক্ষ কনষ্টিটিউচন এই সম্পূৰ্ণ হয়তো আমাক কাঢ়ি লৈ কাৰণে এটা ধৰ্মক যোনটো আমি বিৰোধিতা কৰি আছোঁ ইয়াত পাকিস্তানক আমি বিৰোধিতা কৰিছোঁ কিন্তু তেওঁলোকক অনুকৰণ কৰি এটা দেশৰ ভিত্তিত এটা ধৰ্মৰ ভিত্তিত আমি এখন সংবিধান বিচাৰি আছোঁ এখন ধৰ্মৰ ভিতৰত সেইটো কথা আমি চাব লাগিব আৰু লগতে তেওঁ এটা কথা কৈছিল কোচ ৰাজবংশীসকল ডিটেনশ্যন কেম্পত আছে আমি মনত পৰে আমাৰ ৰংগমালা ৰায় আমাৰ এজনী মাতৃ কোচ ৰাজবংশীৰ মাতৃক তেওঁক যেতিয়া টানি লৈ আনিছিল ডিটেনশ্যন কেম্পত তেওঁক চিঞৰি বাখৰি কান্দিছিল আৰু গোটেই অসম জুৰি চিঞৰ বাখৰিছিল যে আমাৰ কোচ ৰাজবংশীৰ মাতৃ এজনী আজি টানি ডিটেনশ্যন কেম্পত লৈ গৈছে সেইখিনি সময়ত অসমৰ মুখ্যমন্ত্ৰীয়ে থিয় হৈ এটা কমেণ্ট দিছিল যে এইটো ঠিক হোৱা নাই তাৰ পিছদিনাখনে ৰিভিউ পেটিশ্যন এখন ফাইল হয় আৰু ফৰেনাৰ্ছ ট্ৰাইব্যুনেলৰ পৰা ৰংগমালা ৰায় ওলাই লৈ আনে কিন্তু সমান্তৰালভাৱে দেশী এজন আজবাহাৰ আলীয়ে কিন্তু 3 বছৰ ধৰি কিন্তু ডিটেনশ্যন কেম্পত সোমাইছিল মই পূৰ্ববংগীয় লোকৰ কথা মই বাদেই দিছোঁ আছফিয়া বেগমে 2-3 বছৰ জেলত খাটিছে গোলাঘাটত তেনেকৈ আজি আপুনি যোৰহাটৰ ট্ৰাইব্যুনেল আপুনি যাওক ফৰেনাৰ্ছ ট্ৰাইব্যুনেলত গোটেই উজনি অসমৰ মানুহ লৈ কাৰণে আছে তাৰ ভিতৰতো কিছু ইফালৰ মানুহৰ নামতো নথি চায় কিন্তু বহু লোক এনেধৰণৰ আছে এতিয়া তেজপুৰৰ ট্ৰাইব্যুনেলতো আপুনি তেনেধৰণৰ লোক পাব এই গোটেইখিনি সামগ্ৰিক বস্তু দেখা পায় এইটো কথা আমি নুই কৰিব নোৱাৰোঁ যে নামটোৰ বিৰুদ্ধ পিছফালে একে নিচিনা নাম থকাৰ বাবে প্ৰত্যেককে একে শাৰীত লৈ গৈ যদিও কৈছে যে ডিভিজন কৰিছে বুলি মই কৈছোঁ ডিভিজন কৰা নাই ডিভিজন বেলেগ ক্ষেত্ৰত কৰিছে ডিভিজন এইকাৰণে কৰা নাই বুলি কৈছোঁ তেওঁলোকক 1400 বছৰীয়া পুৰণা সভ্যতা বুলি তেওঁলোকক সভ্যতাৰ যুঁজ বুলি 35 বুলি কিন্তু ভাবি লৈ কাৰণে দিল্লীৰ পৰা দিছপুৰলৈকে এটা এজেণ্ডা ছেট কৰি এইখিনি মানুহক চাইডলাইন কৰিবলৈ চেষ্টা কৰিছে আৰু এদিন গৈ কাৰণে এনে ধৰি লওক যদি পৰ্যায় চলি থাকে এদিন গৈ যে ইউপি আৰু গুজৰাটৰ দৰে যদি ইয়াত লিঞ্চিঙৰ পৰিৱেশ নহয় বুলি আপুনি ক'ব নোৱাৰে কাৰণ যি ঘৃণা বিয়পাই থকা হৈছে উত্তৰটো দিব লাগিব প্ৰথম কথা হ'ল মই এটা প্ৰশ্ন কৰোঁ তাৰপিছত একেলগে আজি যিটো দেখা গৈছে যে চাকৰি বাকৰিৰ ক্ষেত্ৰত বা
এই কি কয় নিবনুয়া সকলে যেতিয়া মানে নাম রেজিস্ট্রেশন করব যায় তেওঁলোকক আজি এনআরসি সার্টিফিকেট দিছে কিন্তু এনআরসি খনটো এতিয়ালৈকে তো অফিসিয়াল হোৱাই নাই এনআরসি খন ফাইনালও মানে ফাইনাল নোটিফিকেশন হোৱা নাই এনআরফিট কার নাম আছে কার নাম নাই তেতিয়া এই যে সার্টিফিকেট খন যে বিচাৰিছে এই সার্টিফিকেট খন বিচৰাৰ লগে লগে কিন্তু তাত এটা কথা তাত দেখা গৈছে যে মোৰ ব্যক্তিগত অভিজ্ঞতা যিসকল অৰিজিনেল ইনহেবিটেণ্ট কিন্তু তেওঁলোকৰ পৰা চাৰ্টিফিকেট বিচৰা নাই কেৱল মুছলমানৰ নাম পালে চাৰ্টিফিকেটখন বিচাৰিছে অকল মুছলমানৰ পৰা বিচাৰিছে মেৰেজা মই কথাকেইটা উত্তৰটো দি লওঁ এইটো সময় তাকৰ আছে প্ৰথম কথা হ'ল যে মই যিটো কথা কৈছোঁ যে পাকিস্তানত নামাজ পঢ়ি থাকোঁতে তাতে বোম দি মুছলমানে মুছলমানক মাৰি আছে সেই পৰিৱেশ ভাৰতবৰ্ষত নাই ভাৰতবৰ্ষৰ ইছলামধৰ্মী লোকসকল যথেষ্ট সুৰক্ষিত আৰু আমচুৰ প্ৰতিনিধিগৰাকীয়ে দেশপ্ৰেমৰ কথা কৈছে স্বাধীনতা আন্দোলনৰ কথা কৈছে নিশ্চিতভাৱে স্বাধীনতা আন্দোলনত সেই সময়ৰ অবিভক্ত ভাৰতবৰ্ষৰ ইছলামধৰ্মী লোকসকলৰ অৰিহণা আছে হাজাৰ হাজাৰ মৌলানা স্বাধীনতা আন্দোলনত শ্বহীদ হৈছে ফাঁচী হৈছে সেইখিনি কথা আমি সকলোৱে জানো কিন্তু তেখেতক মই এটা কথাও সোঁৱৰাই দিব বিচাৰিছোঁ যে আমাৰ অসমৰ যিবিলাক জাতীয় আন্দোলন অসমৰ পৰা বিদেশী বহিষ্কাৰ কৰা আন্দোলন হওক খাদ্য আন্দোলন হওক ভাষা আন্দোলন হওক বা জাতিৰ সংকটৰ মুহূৰ্তত যিবিলাক আন্দোলন হৈছে তাত নিশ্চিতভাৱে গৰীয়া মৰিয়া দেশীসকলৰ শ্বহীদো আছে দোষী গৰীয়া মৰিয়াসকলৰ মানে ফিজিকেলি তেওঁলোকে মানে আঘাতপ্ৰাপ্তও হৈ আছে নিৰ্যাতনো ভুগিছে চব আছে কণ্ট্ৰিবিউচন আছে গতিকে এই কণ্ট্ৰিবিউচন থকা গৰীয়া মৰিয়া দেশীসকলৰ লগত তেখেতে কোৱাৰ দৰে অসম চুক্তিয়ে যাক নাগৰিকত্ব প্ৰদান কৰিছে 71 চৌবিছ মাৰ্চৰ আগৰ যিখিনি মানুহ সেইখিনিয়ে অসম চুক্তিয়ে তেওঁলোকক নাগৰিকত্ব দিলে বুলিয়েই এই মানুহখিনিৰ লগত একেখন শাৰীত থিয় কৰোৱাটো মই ব্যক্তিগতভাৱে কেতিয়াও মানি নলওঁ আৰু মই ভাবোঁ বিবেকবান প্ৰত্যেকজন গৰীয়া মৰিয়া দেশী জনগোষ্ঠীৰ লোকে নিজে কেৱল ধৰ্মৰ নামত অসম চুক্তিয়ে নাগৰিকত্ব দিয়া সেইসকলৰ লগত থিয় হ'বলৈ নিবিচাৰোঁ মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ শ্বহীদ আলী আহমেদ শেষত এটা বাক্য কি ক'ব সংখ্যালঘু শব্দটোৱে অসমৰ থলুৱা ইছলামধৰ্মী গৰীয়া মৰিয়া দেশীসকলক সৰ্বনাশ কৰিছে এই সংখ্যালঘু শব্দটোৱে আমাৰ উন্নতিৰ হেঙাৰ কাৰণ অসমৰ থলুৱা ইছলামধৰ্মীসকল অলপ আগতে আমচুৰ সাধাৰণ সম্পাদক ডাঙৰীয়াই কৈ গ'ল যে তেওঁ ডিটেনশ্যন কেম্পত অসমৰ গৰীয়া মৰিয়াসকলকো পাইছে এই পৰিস্থিতিটো কিয় হ'ল আজি মই শ্বহীদ আলী আহমেদ মই গৰীয়া নে মৰিয়া নে দেশী নে তাৰ কাতাৰ তৰিলে বাংলাদেশী মোৰ কোনো পৰিচয় নাই এই পৰিচয়হীন হোৱাৰ কাৰণে কিছু কিছু প্ৰব্ৰজনকাৰীয়ে আজি আমাক জখলা হিচাপে লৈছে এই অসমৰ থলুৱা ইছলাম ধৰ্মীসকলক জখলা হিচাপে ব্যৱহাৰ কৰিছে আমাৰ কথা তেওঁলোকে কেতিয়াও বিধানসভাত লোকসভাত ক'বলৈ সাহস কৰা নাই আৰু অসমৰ যি সংখ্যালঘু সংগঠনবিলাক আছে সংখ্যালঘু সংগঠনেও কেতিয়াও আমাৰ কথা সুকীয়াকৈ তেওঁলোকে ক'বলৈ সাহস কৰা নাছিল হয় আমচুই কৈছে আমচুই কেতিয়া কৈছে 40 বছৰ পিছত যেতিয়া অসমৰ থলুৱা ইছলাম ধৰ্মী গৰীয়া মৰিয়া দেশীসকলে আৰু এই সংখ্যালঘু বসতি প্ৰধান অঞ্চলসমূহত প্ৰকৃতপক্ষে উন্নয়ন হওক ইয়াৰ নামত ৰাজনীতি নহয় প্ৰকৃতপক্ষে উন্নয়ন হওক আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভাৰতবৰ্ষৰ সংবিধানক সন্মান জনাই সকলোৱে বৰ্তমান সময়ত সংখ্যালঘুৰ উন্নয়নৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক কেৱল ৰাজনীতি নহয় ধন্যবাদ।